আপোনালোকক মই দেখাম আজি আমাৰ অতি মৰমৰ, মানে ক'ব গ'লে মৰমতকৈ মৰমৰ, অতি মৰমৰ আমাৰ গুৱাহাটী, য'ত নেকি আমি নেগিলে নহয়ে। গুৱাহাটী চবৰে পৰিজন, তাতে গৰীব দুখী ধুনীয়া চবৰে তাতে যাব লগা হয় গুৱাহাটী। কিন্তু চব গুৱাহাটীৰ অৱস্থা চাই বহুত বেয়া লাগিছে আজি, বহুত বেয়া, অলপ নহয় বহুত। মানে এজাক মানে বৰষুণ হওঁতে তাতে বানপানী হৈ গ'ল, ইমান বানপানী মানে কি ক'ম আৰু আপোনালোকক। মই দেখাই দিম বাৰু আপোনালোকক, মই চাব ভিডিঅ'টো চাই লওক কিমান বানপানী হৈ গৈছে আমাৰ অতি মৰমত যিটো নদী গুৱাহাটী। চাওক আপোনালোকে ভিডিঅ'টো, নিজেই গম পাব।